Hi everyone, আজি আমি আহিছো নগাঁও জেগাৰ নাম কি আছিল বা কৈ দিও ৰণথলি ৰণথলি গাঁৱত আহিছো ৰণথলি গাঁৱত ৰণতে ৰজাভেটি ৰণথলি আহিছো সাথি বৰে কি ৰজাভেটি অ ব্লগটো দিউনা নাজানো ব্লগটো আপটো দিউনা নিনো নাজানো কিন্তু যদি ভাল হয় দিম এইটো কৰি আছো ভিডিও চাৰিওফালে সেউজীয়া ন কি ধুনীয়া লাগিছে পৰিৱেশটো এইখনটো বহুত কম মানুহ খাই নাই আহি পেলাই ইমানো থাকে আহিলে মনে মনে থাকা তেনেকৈ ক'ব মনে মনে থাকে মনে মনে হওক দিয়ক ছোৱালীজনী ছোৱালীজনী আছে কাম কৰি আছে ল'ৰাটো আছে আমি অলপ নেচাৰেল বিউটি চাবলৈ আহিছোঁ পানী হৈ আছে ন এতিয়া কি পুখুৰীটো কি পুখুৰীটো ৰাইজৰ ৰাজহুৱা পুখুৰী ন চাওক গাইজ কি ধুনীয়া চবফালে সেউজীয়া সেউজীয়া চাওক আৰু এইবিলাক কি হয় ঘাঁহ দল ঘাঁহ দল ঘাঁহ ন এই বিল নেকি এইবিলাক পানী পানী আছে পানী আছে পানী আছে বিল ন বিল এখন হয় সেইখন পথাৰে মানে পানী হৈ গৈছেতো ধৰিব নোৱাৰে ধান খেতি নকৰে নেকি ধান খেতি এয়া কৰা এই বাও বাও পেলোৱা হৈ আছেতো এইবিলাক এইখিনি নহয় বাও ধান কৰে এইবিলাক চব বাও ধান বাও ধান কৰে অ'কে আৰু এইখিনি যে দূৰত বগা পাক এইখিনি কি হয় মৰাপাত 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 অ'কে গৈ থাকোঁ ব'লা ব'লা বুলি কয় সেইখন এটা মানে জয়াল আৰু থানখন মানে এনেকুৱা হেৰি নহয় সেই ৰাতি মানে কি হয় এখন যোন মানে জাতি কেতিয়াবা অকলে যায় শুনিছোঁ আৰু কোৱা মানে এখন সোণৰ এখন ৰূপৰ নাও দেখে ক'ত দেখে ক'ত দেখে নাও পুখুৰী এটা আছে কাষতে পুখুৰীটোত সেই পুখুৰীত তাৰপিছত সেই মানে কোৱা শুনো আৰু মানে আগতে তাৰপিছত এনেই দিনত গ'লে দেখা নাপায় কিন্তু এখন ৰূপ হৈ যায় কিন্তু ৰাতি গ'লে কোনো কিছুমানে কিছুমানে দেখিছে মানে সেইকাৰণে আমি আগতে সৰু দেউতাহঁতে কয় যে কিন্তু হেৰিয়ে হ'লে মানে শিৱৰাত্ৰি হ'লে তেতিয়াতো চব আহিব তেনেকুৱা ইমান তেতিয়া জয়াল চয়াল নাথাকে আৰু নামতি পাৰ্টি হয় দিনত ইমান ভয় ন মানে ৰাতি অকণ দিগদাৰ সেইটো কোমল হয় ঘাঁহ বস্তু সেইটো চেষ্টা কৰিব পাৰি এতিয়া মৰা পাত এইবিলাক এইবিলাক যেতিয়া গেলিব এইখিনি কি হয় মৰাপাত কি কৰিব গেলাইছে গেলাইছে গেলাই দিব
মজবুত মৰা পাটৰ চব এইটো হৈছে ডক্টৰ ভূপেন হাজৰিকা মুকলি মঞ্চ আৰু এইটো ব্লক অফিচ পাখিমৰীয়া উন্নয়ন খণ্ডৰ আঞ্চলিক পঞ্চায়ত কাৰ্যালয় ৰণথলী নগাঁও অসম। আমি খানা খাব আহিছো, খানা খানা এইটো ভকুৱা মাছৰ তৰকাৰী, এইটো মাংস, কি মাংস, এইটো খাচী মাংস, এইটো নেমু, জলকীয়া, ইলাচি নেমু, গছৰ ছিঙি আনিছে, দালি, ভাত আৰু কি আপোনালোকে চাই থাকক, আমি খাই লওঁ।